Hello my dear friends and students. আজি মই এই ভিডিওটোত ক্লাস 10 ম্যাথছৰ chapter 8 ৰ exercise 8.1 ৰ question number 11 টো কৰাম আৰু এই questionটো হৈছে এই exerciseৰ last question ইয়াৰ আগৰ সকলো কিটা question মই কৰাই দি দিছো যিকেটা লিংক ভিডিওটোৰ descriptionত পাই যাবা তোমালোকে চাই লবা এতিয়া হা questionটো start কৰো সো questionে কি কৈছে তলত দিয়াবিলাক সত্য নে অসত্য কোৱা তোমাৰ উত্তৰ যথাৰ্থতা উল্লেখ কৰা সো ইয়াতে কৈছে যে কোনকিটা সত্য কোনকিটা অসত্য আৰু আমি লগতে আমাৰ ৰিজনটো দিব লাগে কিয় সত্য বা কিয় অসত্য হৈছে এতিয়া সো ছাত্ৰ ছাত্ৰী সকল প্ৰথম পাৰ্টটো কোৱেশ্চনে কি কৈছে 10 এৰ মান সদায় 1 তকৈ সৰু সো এটো সত্য হ'ব নে অসত্য হ'ব আমাক কৈছে সো 10 ৰ ৰিলেচনটো হৈছে সো তোমালোকে সকলো কিটা কোৱেশ্চনত মই লক বক লব শিকাইছো তোমালোকে এনেকুৱা মুখস্থ কৰি লবা লক বক লব লক মানে হৈছে sin বক মানে হৈছে cos আৰু লব মানে হৈছে tan আৰু ইয়াক উলটাই দিলে cosec হ'ব মানে ক ওপৰত ল তলত উঠাই দিলে cosec ক ওপৰত ব তলত নমাই দিলে sec আৰু ব ওপৰত ল তলত নমাই দিলে cot হৈ যাব তেনেহলে সো ইয়াতে tan এৰ কথা কৈছে মই এংগল a এইটুক ধৰি লৈছো আৰু এইটুক b দি দিও এইটুক c দি দিও এতিয়া সো এই a কোণৰ কাৰণে লম্ব এইটো হ'ব লম্বক মই সাপোজ 6 ৰাখিছো আৰু ভূমি এইটো এংগল এৰ ক্ষেত্ৰত ভূমি এইটো ভূমিক মই সাপোজ 2 ৰাখিছো এনেকুৱাটো হ'ব পাৰে কৰ্ণ সবতকে ডাঙৰ বাহু হয় লম্বক মই 6 ৰাখিছো ভূমিক 2 ৰাখিছো সো এতিয়া 10 ৰ ৰিলেচনটো হৈছে লম্ব বাই ভূমি তেনে লম্ব ওপৰত মানে 6 ওপৰত আৰু ভূমি তলত মানে 2 তলত এটা কটাকটি কৰোচোন 2 6 কেইবাৰ গৈছে 3 বাৰ গৈছে আনসার 3 ওলাইছে এতিয়া সো 10 এৰ মান সদায় 1 তকৈ সৰু ইয়াতে গৈছে তেনেহলে আমাৰ আনসার ওলাইছে 3 মানে 1 তকৈ ডাঙৰো হ'ব পাৰে আচ্ছা সৰুটো হ'ব পাৰে কিন্তু ডাঙৰো হয় আৰু ইয়াতে সদায় 1 তকৈ সৰু কৈছে মানে ভুল কৈছে তেনেহলে আমি লিখি দিও যে এটো অসত্য এতিয়া নেক্সট কোৱেশ্চনটো চোৱা a কোণৰ কোনো মানৰ বাবে sec a equal 12/5 a কোণৰ কোনো মানৰ বাবে sec a 12/5 এতিয়া সো secৰ ৰিলেচনটো চোৱা sec হলে উল্টি যাব cosৰ উল্টা sec হয় cos যদি ভূমি বাই কৰ্ণ হয় sec হ'ব কৰ্ণ বাই ভূমি তেনেহলে sec যদি কৰ্ণ বাই ভূমি হয় কৰ্ণ মানে ওপৰত ক আৰু ভূমি তলত হৈ যাব secৰ ক্ষেত্ৰত চোৱা secৰ ৰিলেচনত কৰ্ণ ওপৰত ভূমি তলত তেনেহলে চোৱা ভূমি 5 কৰ্ণৰ ঠাইত 12 আছে মানে ডাঙৰ বাহুটো ওপৰত সৰু বাহু তলত আৰু কৰ্ণ সকলো ত্ৰিভুজৰ কৰ্ণ সবতকে ডাঙৰ থাকে তেনেহলে ইয়াতে ডাঙৰটো ওপৰত দিছে আৰু ভূমি কৰ্ণতকেটো সৰু হ'ব সৰু তলত দিছে মানে এটো সত্য হ'ব ইয়াতে আমি লিখি দিও সত্য ইয়াৰ কাৰণ আমি দিব পাৰিম যে কাৰণ কৰ্ণটো ওপৰটো কৰ্ণ নহয় আৰু কৰ্ণটো ডাঙৰ দিছে মানে এনেকুৱা হ'ব পাৰে কৰ্ণটো যদি 5 টো ওপৰত দি 12 তলত দিলে হেতেন তেনেহলে ইটো নহল হেতেন কাৰণ 12 তলত আহি গলে ইয়াৰ ভূমি দিগল হৈ গৈছে কৰ্ণতকে যেটো হ'বই নোৱাৰে এতিয়া ইয়াৰ কৰ্ণটো দিগল আছে ভূমিতকে তেনেহলে হৈছে আমি কাৰণ দিম কৰ্ণ ভূমিতকে ডাঙৰ বা দিগল সো লিখি দিছো সত্য হৈছে কাৰণ কৰ্ণ ভূমিতকৈ বেছি কৰ্ণটো বেছি আছে এতিয়া এইটো গল এতিয়া তৃতীয় কোৱেশ্চনটো চোৱা cosecant of angle a ৰ সংক্ষিপ্ত ৰূপ cos a ব্যৱহাৰ কৰা হয় এটো সত্য নে অসত্য খুদিছে এতিয়া চোৱা ইয়াৰ আনসারটো হ'ব অসত্য কাৰণটো মই দেখুৱাই আছো সো অসত্য হোৱাৰ কাৰণ হৈছে চোৱা cosecant of angle a সংক্ষিপ্ত ৰূপ cos a নহয় cosecant of angle a সংক্ষিপ্ত ৰূপ cosec a হ'ব ইয়াতে আমি লিখি দিও মানে চোৱা cosec হৈছে সংক্ষিপ্ত ৰূপ cosecantৰ চোৱা cosecantৰ সংক্ষিপ্ত ৰূপ হৈছে cosec এটো আমি জানো ইয়াতে কোৱেশ্চনে কৈছে cosecantৰ সংক্ষিপ্ত ৰূপ cos তেনেহলে ভুল কৈছে কাৰণ cosecantৰ সংক্ষিপ্ত ৰূপ cosec মই ইয়াতে লিখি থৈছো যেতিয়া তেনেহলে ইয়াতে মই এই কথাখিনি লিখি দিও যে cosecantৰ সংক্ষিপ্ত ৰূপ হৈছে cosec আৰু ইয়াতে cos কৈছে যেতিয়া ভুল কৈ আছে সো লিখি দিছো
ৰিজনটো কোসেকেন্টৰ সংক্ষিপ্ত ৰূপ হৈছে কোসেক আৰু ইয়াতে cos কৈছে সেইকাৰণে ভুল কৈছে সেইকাৰণে আমি অসত্য লিখি দিছো এতিয়া ফোর্থ পার্টটো চোৱা কোৱেশ্চনে কি কৈছে cot আৰু a এৰ পূৰণফল হল cot a এতিয়া চোৱা এটো বুজাবৰ কাৰণে মই ইয়াতে চিত্ৰ এটা আঁকিছো সো cot a কলে তোমালোকে এই এংগেলটোক ধৰি cot ৰ ৰিলেশনটো চাবা cot c কলে এটোৰ এংগেল ধৰি প্লাই c ৰিলেশন মানে cot ৰ ৰিলেশন চাবা এনেকুৱা কৰা সবে তেনেহলে চোৱা cot a ধৰি লোৱা কৈছে ইয়াতে তেনেহলে cot a কলে এটো এংগেল ধৰি প্লাই cot ৰ ৰিলেশনটো চাবা তেনেহলে ইয়াতে cot ৰ লগত কি a পূৰণ হৈ আছে নেকি এই a টোৱে এটা কোণক মেনশন কৰি আছে তেনেহলে এটো cot ৰ লগত কোনো পূৰণ হোৱা নাই a এটা কোণক মেনশন কৰিছে সেইকাৰণে ইয়াতে অসত্য চোৱা cot আৰু a এৰ পূৰণফল কৈছে গতিকে ভুল কৈছে গতিকে আমি লিখি দিম অসত্য কাৰণে দিব পাৰিম যে cot a এটা পাৰ্টিকুলাৰ কোণৰ কথা বুজাইছে বা এনেকুৱা লিখিম যে ইয়াত a এটা কোণৰ কথা বুজাইছে এটো হৈ গল এটো অসত্য আনসাৰ ওলাইছে এতিয়া চোৱা 5 নম্বৰ পাৰ্টটো কোনো এটা কোণ থিতাৰ বাবে sin থিতা = 4/3 এটো সত্য হ'ব নে অসত্য হ'ব তেনেহলে আমি এটোত চাও চোৱা সাইনৰ ৰিলেশন হৈছে লম্ব বাই কৰ্ণ তেনেহলে কোনো এটা কোণ থিতা মই এটো কোণ ধৰি লৈছো a কোণক তেনে ইয়াৰ ক্ষেত্ৰত লম্ব হ'ব এটো কৰ্ণ হ'ব এটো লম্ব বাই কৰ্ণ লম্ব ওপৰত থাকে তেনেহলে 4 ওপৰত তেনেহলে 4 টো হৈছে লম্ব আৰু কৰ্ণ তলত থাকে মানে ইয়াতে 3 তলত আছে কৰ্ণ 3 এতিয়া তোমালোকে কোৱাচোন এটো সত্য হ'ব নেকি সো কৰ্ণ লম্বতকে সৰু হৈ গৈছে আৰু যেহেতু আমি জানো কৰ্ণ হৈছে এটা সমকোণী ত্ৰিভুজৰ সবতকে দীঘল বাহু মানে তিনিটা বাহুতকে কৰ্ণটো ডাঙৰ থাকে দীঘল থাকে তেনেহলে ইয়াতে লম্বতকে কৰ্ণ সৰু হৈ গৈছে গতিকে এটো সম্ভৱ নহয় কৰ্ণটো সবতকে ডাঙৰ হ'ব লাগে গতিকে ইয়াতে এই ৰিলেশনটো অসত্য ইয়াৰ কাৰণো আমি দিব পাৰিম যে কৰ্ণ সবতকৈ দীঘল বাহু হ'ব লাগে দীঘল হ'ব লাগে সব বাহুতকৈ সোয়া লিখি দিছো কৰ্ণ সব বাহুতকৈ দীঘল হ'ব লাগে ইয়াতে কৰ্ণ লম্বতকে সৰু হৈ গৈছে এটো এই ৰিলেশনত গতিকে এটো অসত্য এতিয়া সোয়া এটো আছিল এক্সাৰসাইজ 8.1 ৰ লাষ্ট কোৱেশ্চন আৰু মই পুৰা এক্সাৰসাইজ 8.1 কমপ্লিট কৰাই দি দিছো লিংক তোমালোকে ভিডিওটো ডেসক্ৰিপচনত পাই যাবা চাই লবা আৰু ভিডিওটো ভাল লাগিলে লাইক এণ্ড শেয়াৰ কৰিবা চেনেলটো সাবস্ক্ৰাইব কৰি দিবা থ্যাংক ইউ